মই আজি দুবছৰ হ'ল জড়িত এতিয়া লকডাউনৰ পাছৰ পৰা মই মানে দল মানে লেতেৰা হৈ আছে মানে চাফা কৰোঁ মানে নিজে ভাবি লওঁ চাফা কৰোঁ হেৰি কৰি লৈ তাৰপিছত মানে দলত আহোঁ পুখুৰীত মাছক দানা খুৱাওঁ কিবা কৰোঁ এনেকৈ আৰু দিওঁ ওচৰত ইয়াতে বহি থাকে যে মানুহ হেৰিসকল পতপতৰ হেৰিসকল তেওঁলোককো খুৱাওঁ কেতিয়াবা আজি ভাবিলোঁ তেওঁলোকক কিবা এটা খুৱাওঁ আজি অন্য এসাঁজ খুৱাওঁ আৰু সেয়াই এটা কথা শুনিবলৈ পোৱা অৱদান আগবঢ়োৱা নাই আৰু প্ৰচাৰটো প্ৰচাৰ মই বিচৰা নাই হা প্ৰথমতে প্ৰথম কথা হ'ল প্ৰচাৰ নালাগে মই এনেই মোৰ মানে ইচ্ছা আৰু মই স্ব ইচ্ছাৰে কৈছোঁ আৰু ইয়াতোতো মোৰ কোনো মোৰ ৰাজনীতি কিবা এনেকুৱা জড়িত নহয় মই নিজ ইচ্ছাৰে নিজৰ খৰচাৰে নিজৰ কাৰণে কৈছোঁ কোনো প্ৰচাৰৰ কাৰণে মই কৰা নাই